নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আছাম আমি আলোচনা কৰিছো চিটেড পেপাৰ টু চিয়েল চাইন্সৰ এন চি আৰ টি টেক্স বুক আৰু আজিৰ ভিডিঅ'ত আগৰ চেপ্তাৰসমূহ চোৱা নাই বক্সত দিয়া আছে তাত গৈ আপোনালোকে আগৰ চেপ্তাৰসমূহ চাব পাৰিব এতিয়া আৰম্ভ কৰিছো আজিৰ ভিডিঅ'টি চ' এই চেপ্তাৰটো একেবাৰে সহজ আমি অলৰেডি আলোচনা কৰি আহিছো যে আমাৰ বিভিন্ন ডাইভাৰ্চিটি আছে ইন আৱাৰ লাইভ গতিকে ঠিক তেনেদৰে আমাৰ লাইভলিহুড বিলাকো বেলেগ বেলেগ গতিকে ঠিক তেনেদৰে আমাৰ লাইভলিহুডৰ যিবিলাক ধৰণ সেইবিলাক আমাৰ সকলোৰে বেলেগ বেলেগ হয় আমি বেলেগ বেলেগ কাম কৰি জীয়াই আছো বা বেলেগ বেলেগ কামৰ জৰিয়তে আমাৰ উপাৰ্জন হয় গতিকে সেই উপাৰ্জনৰ যি মাধ্য়ম সেইবিলাকৰ বিষয়ে আজিৰ ভিডিঅ'টিত আলোচনা কৰা হ'ব একেবাৰে সহজ আমি চাৰিওফালে দেখি থাকো সদায় আমাৰ গাওঁবিলাকত কি কি কাম কৰে মানুহে সেইখিনি কথাই ইয়াতে আলোচনা কৰা হ'ব চ' এই ছবিখনত আপোনালোকে দেখিছে যেনে কোনোবাই কৰ মাৰি আছে কোনোবাই খেতি পথাৰত কাম কৰিছে কোনোবাই মিস্ত্ৰী কাম কৰিছে কোনোবাই পাচলি বিক্ৰী কৰিছে কোনোবাই মাছ মাৰিছে গতিকে এনেধৰণে বিভিন্ন কাম কৰে আমাৰ গাওঁৰ মানুহবিলাকে গতিকে সেই কথাখিনি ইয়াতে উল্লেখ কৰিছে চ' এটা উদাহৰণ বা ষ্টৰীৰ জৰিয়তে কথাখিনি কোৱা হৈছে গতিকে আমি মেইন পইণ্ট বিলাকে ইয়াতে আলোচনা কৰিম গতিকে কালপাত টু ভিলেজ এখনৰ উদাহৰণ ইয়াত দিয়া হৈছে যিখন ভিলেজ আছিলে তামিলনাডু মনত ৰাখিব কালপাট টু ভিলেজনাডুত আছিলে আৰু এইটো চি কোষ্টত আছিলে একেবাৰে চি কোষ্টৰ ওচৰত থকা এখন গাঁও আছিলে কালপত টু ত' ইয়াৰ মানুহবিলাকে কি কি কাম কৰে ত' ইয়াৰ মানুহবিলাকে বেছিভাগ বাস্কেটছ ইউটেঞ্চিলছ পটছ ব্ৰিগছ ব্লক কাৰ্ড এইবিলাক তেওঁলোকে বনায় গতিকে অকল খেতিৰে কাম নহয় খেতিৰ বাদেও তেওঁলোকে বেলেগ বেলেগ ধৰণৰ কামো তেওঁলোকে কৰে ছ' ইয়াতে উদাহৰণো দিয়া হৈছে যে তেওঁলোকৰ ব্লেক স্মিথছ আছিলে গাঁৱত নাৰ্ছ আছে টিচাৰ্ছ আছে ৱাছাৰমেন আছে ৱেভাৰ্ছ আছিলে বাৰ্বাৰ্ছ আছিলে চাইকেল ৰিপেয়াৰ মেকানিক্ছ আছে এণ্ড এণ্ড শ্ব অন আৰু এনেধৰণৰ বহুতো কাম কৰা তেওঁলোকৰ ব্যক্তি আছে সকলোৱে যে খেতিয়ে কৰে গাঁৱৰ মানুহে তেনেকুৱা নহয় বেলেগ বেলেগ কাম কৰা ব্যক্তি আছিলে কিন্তু মষ্ট অৱ দ্য ফেমিলিজ আৰ্ণ এ লিভিং থ্ৰু এগ্ৰিকালচাৰ কিন্তু বেছিভাগ পৰিয়ালে ৰুৰেলৰ গাঁও অঞ্চলৰ বেছিভাগ পৰিয়ালে তেওঁলোকৰ যিটো আৰ্ণিং হয় তেওঁলোকৰ উপাৰ্জন হয় এইটো কিহৰ পৰা হয় এগ্ৰিকালচাৰৰ পৰা হয় কৃষিৰ পৰা হয় বেছিভাগ মানুহে কৃষিৰ লগত জড়িত হয় ত' ইয়াৰ পিছত আকৌ এজন ব্যক্তিৰ উদাহৰণ দিছে থুলাচী বুলি তেখেতৰ এক্সপেৰিয়েঞ্চৰ কথা ইয়াতে কৈছে তেখেতে কি কাম কৰে কেনেদৰে কৰে এই অভিজ্ঞতাখিনি ইয়াতে শ্বেয়াৰ কৰা হৈছে ইয়াতে বেছি ইম্পৰ্টেণ্ট পইণ্ট নাই সেইবাবে আমি এইখিনি আলোচনা নকৰোঁ ইয়াতে এখন ডায়গ্ৰাম আছে এইখন ইম্পৰ্টেণ্ট হয় তো এই ডায়গ্ৰামখনত দিয়া হৈছে যে কেতিয়া হাৰ্ভেষ্ট কৰা হয় কেতিয়া চেপ্লিং কৰা হয় কেতিয়া ট্ৰেন্সপ্লেণ্ট কৰা হয় গতিকে এই সময়বিলাক ইয়াতে দিয়া হৈছে এইখন আপোনালোকে চাব অলপ মনত ৰাখিলেই হ'ল যে প্ৰিপেয়াৰিং চেপ্লিং যে কেতিয়া আমাৰ পথাৰত ধানবোৰ সিঁচা হয় ত' এইটো চেপ্লিং বুলি কোৱা হয় এইটো জুন মাহত আৰম্ভ হয় জুন মাহত সকলোৱে ধানবিলাক সিঁচে তাৰ পৰা গজালি মেলিব তো সেই যেতিয়া গজালি হ'ব কঠীয়া হ'ব তাৰপিছত এই কঠীয়াবিলাক আমাৰ কি কৰা হয় ট্ৰেন্সপ্লেণ্ট কৰা হয় আৰু এই ট্ৰেন্সপ্লেণ্টিঙৰ সময় হৈছে জুলাই আৰু আগষ্ট গতিকে কিছুমানে জুলাই কিছুমানে আগষ্টত এইখিনি কঠীয়াবিলাক ট্ৰেন্সপ্লাণ্ট কৰে তাৰপিছত কি কৰিব যেতিয়া ধানবিলাক অলপ ডাঙৰ হ'ব গছবিলাক ডাঙৰ হ'ব তেতিয়া উইডিং কৰিব লাগে এইটোৰ সময় হৈছে ছেপ্টেম্বৰৰ পৰা অক্টোবৰ মাহত আৰু শেষত যেতিয়া ধানবিলাক পকিব তেতিয়া কি কৰা হয় হাৰ্ভেষ্ট কৰা হয় ধানবিলাক কাটা হয় আৰু সেইটোৰ সময় হৈছে নৱেম্বৰ ডিচেম্বৰ গতিকে এই সময়খিনি আপোনালোকে মনত ৰাখিব কোনটোত কি কৰা হয় সুধিব পাৰে হাৰ্ভেষ্টিঙৰ সময় উইডিঙৰ সময় ট্ৰেন্সপ্লেণ্টিঙৰ সময় সুধিব পাৰে চ ইয়াৰ পিছত আন এজন ব্যক্তিৰ ইয়াতে অভিজ্ঞতাখিনি শ্বেয়াৰ কৰিছে তেওঁৰ নাম হৈছে চেকৰ আৰু তেখেতে সৰু এজন ফাৰ্মাৰ হয় বহুত বেছি তেওঁৰ মাটি নাই গতিকে সেই মাটিখিনিত তেওঁ যিখিনি ধান খেতি কৰে সেইখিনি ঘৰলৈ লৈ আহে গতিকে ইয়াত কোৱা হৈছে উই হেভ টু কেৰি দিছ পেডি টু আৱাৰ হাউচ গতিকে তেওঁৰ ঘৰতে আনে ঘৰতে এনেদৰে ছবিখন আপোনালোকে দেখিছে ধানবিলাক তেওঁলোকে ছেপাৰেট কৰে আৰু ইয়াৰ বাবে কি কৰা হয় বিভিন্ন ব্যক্তিৰ সহায় লয় নিজেও কৰে আৰু ওচৰৰ মানুহৰ তেওঁ সহায় লয় গতিকে তেনেধৰণে তেওঁ কামখিনি কৰে গতিকে ইয়াত উল্লেখ কৰাই আছে যে ডিউৰিং দ্য হাৰ্ভেষ্ট আই টেক দ্য হেল্প অফ আদাৰ স্মল ফাৰ্মাৰ্ছ গতিকে যিবিলাক সৰু সৰু ফাৰ্মাৰ আছে এই স্মল ফাৰ্মাৰে যিবিলাকৰ মাটি নাথাকে বহুতৰে বা কিছুমান আছে যদিও বহুত কম পৰিমাণৰ মাটি আছে তেওঁলোকে বেলেগৰ সহায়ো কৰে বেলেগৰ সৈতে কাম কৰে তাৰ পৰাও তেওঁলোকে পইচা উপাৰ্জন কৰে গতিকে তেনেধৰণৰ ব্যক্তি তেওঁ সহায় লয় আৰু হাৰ্ভেষ্টৰ সময়তো তেনেধৰণৰ ব্যক্তি সহায় লোৱা হয় বা তেনেধৰণৰ ব্যক্তিক পইচা দি হাজিৰা দি লৈ অহা হয় গতিকে ইয়াতে যিবিলাক ট্ৰেডাৰ থাকে সেই ট্ৰেডাৰবিলাকে ফাৰ্টিলাইজাৰ কিনাৰ বাবে সাৰ কিনাৰ বাবে চীজ বীজবিলাক কিনাৰ বাবে তেওঁলোকক লোন দিয়ে ট্ৰেডাৰবিলাকে গতিকে সৰু যিবিলাক খেতিয়ক তেওঁলোকৰ ইমান পইচা নাথাকে গতিকে তেওঁলোকক ট্ৰেডাৰবিলাকে লোন দিয়ে আৰু পিছত যেতিয়া তেওঁলোকৰ ধানবিলাক হ'ব তাৰপিছত তেওঁক ধান দিয়া হয় বা ধান বিক্ৰী কৰি তেওঁক পইচা দিয়া হয় ত' ইয়াৰ পিছত এটা ইম্পৰ্টেণ্ট পইণ্ট ইয়াতে আছে অন বিং ইন ডেপথ গতিকে খেতিয়কবিলাক প্ৰায় ডেপ্থ বা ধাৰত পৰা দেখা যায় গতিকে ইয়াৰ কাৰণটো কি সেই বিষয়ে ইয়াতে কোৱা হৈছে ত' ইয়াতে কৈছে যে যেতিয়া খেতিয়কসকলে সৰু সৰু খেতিয়ক সিহঁতৰ যথেষ্ট টকা পইচা জমা নাথাকে বা সিহঁতৰ বহুত বেছি মাটিও নাই গতিকে সেই খেতি কৰাৰ বাবে আমাক বিভিন্ন ধৰণৰ সামগ্ৰীৰ আমাৰ প্ৰয়োজন হয় যেনে বীজ কিনিব লাগে ছিডচ ফাৰ্টিলাইজাৰ্ছ কিনিব লগা হয় সাৰ কিনিব লগা হয় পেষ্টিচাইডছ কিনিব লগা হয় কীটনাশক যিবিলাক দ্ৰব্য দিয়া সেইবিলাক কিনিব লগা হয় ত' এইবিলাকৰ বাবে সিহঁতৰ পইচা নাথাকে সদায় কি কৰিব লগা হয় বড়ো দি মানি ফ্ৰম মানি লেণ্ডাৰ্চ গতিকে তেওঁলোকে পইচা কিছু ধাৰ কৰি লব লগা হয় যিবিলাক গাঁৱত মানি লেণ্ডাৰ আছে যিবিলাক আমি মাহাজন বুলি জানো ত' সেই মানি লেণ্ডাৰ্চ বিলাকৰ পৰা তেওঁলোকে ধাৰ লয় আৰু তেওঁলোকে এইটো উদ্দেশ্যত ধাৰ কৰি লয় যে খেতি ভাল হ'ব ভাল হ'লে সিহঁতৰ ধান বিক্ৰী কৰি পইচাখিনি ঘূৰাই দিব পাৰিব বা ধান সিহঁতক ঘূৰাই দিব পাৰিব তেনেধৰণৰ এটা উদ্দেশ্য লোৱা হয় কিন্তু বিভিন্ন কাৰণত কি হয় ধান খেতি কেতিয়াবা নষ্ট হৈ যাব পাৰি ইয়াতে এটা ৰিজন দিয়া হৈছে দ্য ক্ৰপ কেন অলছ' বি ৰুইণ্ড ইফ দ্য মনচুন দাছ নট ব্ৰীং এ নাফ্ৰেণ্ড গতিকে মনচুনে যদি বহুত বেছি ৰেইন যদি নাহে বৰষুণ যদি নাহে তেতিয়াও আমাৰ কি হ'ব পাৰে মনচুনৰ সময়ত বৰষুণ নাহিলে খেতি আমাৰ নষ্ট হৈ যাব পাৰে গতিকে তেনেধৰণে বিভিন্ন ধৰণে বিভিন্ন কাৰণত খেতি কেতিয়াবা নষ্ট হয় গতিকে এইটো মনত ৰাখিব যে কি কাৰণত খেতি নষ্ট হ'ব পাৰে এইটো এটা কাৰণ হয় মনচুনত যদি বৰষুণ এনা নপৰে তেতিয়াও খেতি নষ্ট হ'ব পাৰে গতিকে তাৰপিছত কি হ'ব খেতিয়কসকলে সেই পইচাবিলাক ঘূৰাই দিব নোৱাৰে যি মানি লেণ্ডাৰৰ পৰা লোন লৈছিলে বা ধাৰ কৰি লৈছিলে সেইবিলাক ঘূৰাই দিব নোৱাৰা হৈ যায় আৰু তেওঁলোকৰ যিটো ফেমিলি ফেমিলিটো ছাৰ্ভাইভ কৰিব লাগিব চলাব লাগিব সেইটো সিহঁতে নোৱাৰা হয় গতিকে তাৰপিছত সিহঁতৰ ধাৰবিলাক আৰু বেছি বাঢ়ি গৈ থাকে বছৰে বছৰে ঋণ বাঢ়ি গৈ আছে চক্ৰবৃত্তি শুদ্ধ হৈ থাকিব গতিকে তেনেদৰে বহুত বেছি এটা এমাউণ্ট হৈ যায় আৰু শেষত এই খেতিয়কসকলে ধাৰত পৰি যায় আৰু ৰিচেণ্ট টাইমত আমি বৰ্তমান সময়ত আমি প্ৰায় শুনি থাকোঁ যে খেতিয়কসকলে ছুচাইড কৰিছে আত্মহত্যা কৰিছে আম্মহন কৰিছে ইয়াৰ কাৰণো এইবিলাকেই কাৰণ হয় যে খেতিয়কসকল এনেদৰে ধাৰত পৰি বহুত বেছি ধাৰত পৰাৰ বাবে তেওঁলোকে পৰিশোধ কৰিব নোৱাৰা হয় শেষত তেওঁলোকে এই ৰাস্তা বাছি ল'ব লগা হয় গতিকে এইখিনিও এটা ইম্পৰ্টেণ্ট এটা পইণ্ট আপোনালোকে মনত ৰাখিব নেক্সট এতিয়া ৰামালিংগমৰ কথা কোৱা হৈছে চ' ৰামালিংগম আছিলে এগৰাকী সেইখন গাঁৱৰে এগৰাকী ধনী ব্যক্তি তেওঁৰ বহুত বিছ একৰ তেওঁৰ মাটি আছিলে বহুত বেছি মাটি আছিলে গতিকে তেওঁৰ মাটিৰ ওপৰত তেওঁৰ ৰাইচ মিল আছিলে দোকান আছিলে পেষ্টিচাইডছ বিক্ৰী কৰে চিডছ বিক্ৰী কৰে এইবিলাকৰ তেওঁলোকৰ আৰু এক্সট্ৰা দোকানো আছিলে যাৰ পৰাও এক্সট্ৰা ইনকাম হয় গতিকে তেওঁলোক আছিলে ডাঙৰ খেতিয়ক আৰু এই যিটো ৰাইচ মিল তেওঁলোকক নিজৰ পইচাও খৰচ কৰে তাত ৰাইচ মিলটো দিয়াৰ বাবে তাৰ ওপৰত গভমেণ্টৰ পৰাও বা বেংকৰ পৰাও তেওঁলোকে লোন লয় গতিকে তেনেধৰণে তেওঁলোকে এই বিজনেচবিলাক কৰি আছে তেওঁলোক হৈছে গাঁওখনৰ ধনী মানুহ চ' নেক্সট ইয়াতে কোৱা হৈছে এগ্ৰিকালচাৰেল লেবাৰাৰছ এণ্ড ফাৰ্মাৰ্ছ ইন ইণ্ডিয়া চ' এগ্ৰিকালচাৰেল লেবাৰাৰ মানে কি যে কোনবিলাক লেবাৰক এগ্ৰিকালচাৰেল লেবাৰাৰ বুলি কয় বা ফাৰ্মাৰ বুলি কোৱা হয় তো এতিয়া একেবাৰে চিম্পুল হয় যিবিলাক খেতিয়ক সৰু খেতিয়ক হয় যিবিলাকে লেবাৰৰ কাম কৰে ইয়াৰ খেতিত আজি কাম কৰিছে কালি আন এজন ব্যক্তিৰ খেতিত কাম কৰিছে গতিকে এইবিলাক খেতিও কি হয় কিন্তু তেওঁলোক এগ্ৰিকালচাৰেল লেবাৰাৰ হয় তেওঁলোকৰ নিজা যথেষ্ট মাটি নাই নিজৰ মাটিৰ উপৰিও বা নিজৰ খেতিৰ উপৰিও তেওঁলোকে বেলেগৰ খেতিতক সহায় কৰি দিয়ে বা বেলেগৰ খেতিতো তেওঁলোকে লেবাৰ হিচাপে কাম কৰে গতিকে তেওঁলোকক কি বুলি কোৱা হয় এগ্ৰিকালচাৰেল লেবাৰাৰ বুলি কোৱা হয় বা ফাৰ্মাৰ্ছ বুলি কোৱা হয় গতিকে ইয়াতে কালপাট যিখন ভিলেজৰ কথা আমি পাই আছো এইখন ভিলেজতো তেনেধৰণৰ বহুতো ফাৰ্মাৰ আছিলে যিবিলাক ফাৰ্মাৰে ডাঙৰ যিবিলাক ফাৰ্মাৰ্ছ আছিলে সেই ডাঙৰ ফাৰ্মাৰবিলাকৰ খেতি যেনে আমি অলপ আগতে পালো ডাঙৰ ফাৰ্মাৰ লাইক ৰামালিংগম গতিকে তেখেতৰ খেতিত সেই খেতিয়ক বিলাকে কাম কৰিছিলে লেবাৰাৰ হিচাপে কাম কৰে গতিকে এই খেতিয়ক বিলাকে ৰামালিংগমৰ নিচিনা খেতিয়কৰ ওচৰত তেওঁলোকে ডিপেণ্ড হৈ থাকিব লগা হয় যে তেওঁ কাম দিব কামত মাতিব তেওঁ কাম কৰিব পইচা উপাৰ্জন কৰিব গতিকে কাৰণ তেওঁলোকৰ নিজস্ব মাটি নাছিলে বহুত খেতিয়কৰ মাটি নাছিলে গতিকে তেওঁলোকে আনৰ ওপৰতে ডিপেণ্ডেণ্ট হ'ব লগা হৈছিলে ত' ইয়াতে উল্লেখ কৰা আছে ইন ইণ্ডিয়া এইট্টি পাৰ্চেণ্ট অফ ফাৰ্মাৰ্চ বিলং টু দিছ গ্ৰুপ গতিকে এগ্ৰিকালচাৰেল লেবাৰাৰ প্ৰায় এইট্টি পাৰ্চেণ্ট খেতিয়কে ভাৰতবৰ্ষৰ এগ্ৰিকালচাৰেল লেবাৰাৰ হয় অনলি টুৱেণ্টি পাৰ্চেণ্ট অফ ইণ্ডিয়ান ফাৰ্মাৰ্চ আৰ লাইক ৰামালিংগম গতিকে ৰামালিংগমৰ নিচিনা মাত্ৰ টুৱেণ্টি পাৰ্চেণ্ট ব্যক্তিয়ে আছে যাৰ নিজৰ মাটি আছে বেলেগ বেলেগ বিজনেছ আছে বহুত বেছি মাটি আছে গতিকে তেওঁলোকে নিজে খেতি নকৰে আনৰ দ্বাৰা খেতি কৰে তেনেধৰণৰ মাত্ৰ টুৱেণ্টি পাৰ্চেণ্ট ব্যক্তি আছে বাকী এইট্টি পাৰ্চেণ্টে হৈছে এগ্ৰিকালচাৰেল লেবাৰাৰ আছিলে ত' ইয়াতে কাষত ইম্পৰ্টেণ্ট এটা পইণ্ট ইয়াতে কোৱা হৈছে ইয়াতে টেৰেছ ফাৰ্মিঙৰ কথা কৈছে টেৰেছ ফাৰ্মিং এইটো নাগালেণ্ডত হয় মনত ৰাখিব লাগিব যে ক'ত হয় টেৰেছ ফাৰ্মিং এইটো নাগালেণ্ডৰ হয় গতিকে কেনেধৰণৰ হয় ইয়াতে উল্লেখ কৰা আছে এইখিনি গোটেইখিনি ইম্পৰ্টেণ্ট মই পঢ়ি দিছো দিছ ইজ এ ভিলেজ কল্ড দ্য চিজামি হুইচ ইজ ইন দ্য ফেক ডিষ্ট্ৰিক্ট ইন নাগালেণ্ড গতিকে নাগালেণ্ডৰ ফেক ডিষ্ট্ৰিক্টত এখন ভিলেজ আছে গাঁও আছে সেই গাঁওখনৰ নাম আছিলে চিজামি আছিলে গতিকে এই গাঁওখনত কি হয় টেৰেছ ফাৰ্মিং কৰা হয় ছ' দ্য পিপুল অফ দিছ ভিলেজ বিলং টু দ্য চাখেচাং কমিউনিটি গতিকে এই গাঁওখনৰ মানুহবিলাক এটা কমিউনিটিৰ পৰা বিলংছ কৰে আৰু এই কমিউনিটি বা জনজাতিটো আছিলে চাখেচাং গতিকে মনত ৰাখিব লাগিব যে চাকেচাং কৰ কমিউনিটি হয় এইটো নাগালেণ্ডৰ হয় কোনখন ভিলেজত আছে চিজামিত আছে কোনখন ডিষ্ট্ৰিক্টত আছে ফেক ডিষ্ট্ৰিক্টৰ আছে গতিকে ডে ডু টেৰেচ কাল্টিভেশ্যন আৰু এই কমিউনিটিটোৱে কি ফাৰ্মিং কৰিছিলে টেৰেছ কাল্টিভেশ্যন কৰিছিলে বা টেৰেছ ফাৰ্মিং কৰিছিলে গতিকে কোনটো কমিউনিটিৰ লগত জড়িত হয় সেইটোও সুধিব পাৰে চাখে চাং কমিউনিটিৰ লগত জড়িত হয় ক'ত আছে নাগালেণ্ডত আছে চ' ইয়াতে উল্লেখ কৰা আছে আকৌ ডিচ মিনছ ডেট দ্য লেণ্ড অন এ হিলজ মেড ইন টু ফ্লেট প্লটছ এণ্ড কাৰ্ভ আউট ইন দ্য ষ্টেপছ গতিকে ইয়াতে ষ্টেপ ষ্টেপ বনোৱা হয় পাহাৰবিলাক কাটি কাটি ষ্টেপ ষ্টেপ বনোৱা হ'ব আৰু কাষত কি কৰা হয় বৰ্ডাৰ দিয়া হয় যিবিলাক আমি আলি বুলি কওঁ আলিবিলাক ওখ অখকে দিয়া হয় যাতে পানীবিলাক তাতে ধৰি ৰাখিব পাৰে ট' দিছ এলাও ৱাটাৰ টু ষ্টেণ্ড ইন দ্য ফিল্ড আৰু পানীবিলাক সেই ফিল্ডত বা সেই পথাৰত খেতি পথাৰত থাকে এণ্ড হুইচ ইজ বেষ্ট ফৰ ৰাইচ কাল্টিভেশ্যন আৰু এই ইয়াতে ৰাইচ কাল্টিভেশ্যন কৰাৰ কাৰণে ধানৰ খেতি কৰাৰ বাবে যথেষ্ট বেষ্ট হয় গতিকে ইয়াক কি বুলি কোৱা হয় টেৰেচ ফাৰ্মিং বুলি কোৱা হয় দ্য পিপুল অফ চিজামি হেভ ডিয়াৰ অ'ন ইণ্ডিভিজুৱেল ফিল্ড গতিকে তেওঁলোকৰ নিজা নিজা ফিল্ড আছিল নিজা নিজা খেতি মাটি আছিলে তাত তেওঁলোকে টেৰেছ ফাৰ্মিং কৰিছিলে বাট দে অলছ ৱৰ্ক কালেক্টিভলি ইন ইটছ আদাৰ্ছ ফিল্ডছ কিন্তু তেওঁলোকে কালেক্টিভলি ইজনে আনজনৰ পথাৰতো কাম কৰি দিয়ে সহায় কৰি দিয়ে গতিকে তেনেধৰণেও তেওঁলোকে কৰিছিলে ডে ফ্ৰম গ্ৰুপ অফ ছিক্স অ এইট এণ্ড দ্য টেক এণ্ড এণ্টায়াৰ মাউণ্টেইন শ্লাইড টু ক্লিন দ্য উইটছ অন ইট গতিকে তেওঁলোকে ছয়জন বা আঠজনৰ এটা গ্ৰুপ হৈ লয় আৰু গ্ৰুপ হোৱাৰ পিছত গোটেই মাউণ্টেইনৰ সেই শ্লাইডবিলাক তেওঁলোকৰ যিবিলাক জংঘল হৈ থাকে গছ গছনি থাকে এইবিলাক কাটি তেওঁলোকে সমান কৰে গতিকে তেওঁলোকে গ্ৰুপ হৈ কাম কৰে তেওঁলোকে কালেক্টিভ ৱৰ্ক কৰে ছ' ইয়াত আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট দিয়া হৈছে যে ইটছ গ্ৰুপ ইটছ টুগেডাৰ ৱান্স ডিয়াৰ ৱৰ্ক ফৰ দ্য ডে' ইজ অভাৰ গতিকে গোটেই দিনটোৰ কাম তেওঁলোকৰ যেতিয়া শেষ হ'ব তো তাৰপিছত তেওঁলোকে একেলগে তেওঁলোকে খাইছিলে একেলগে তেওঁলোকে গ্ৰুপ হৈয়ে খায় গতিকে সেই কথাটো ইয়াতে কোৱা হৈছে এণ্ড দিছ গ'জ অন ফৰ চেভাৰেল ডেজ আণ্টিল দ্য ৱৰ্ক ইজ কমপ্লিটেড আৰু এনেধৰণে তেওঁলোকে বহুদিন কাম কৰে একে লগ হৈ লগ হৈ তেওঁলোকে কাম কৰে একেলগে খায় গতিকে বহুদিন যেতিয়ালৈকে কাম শেষ নহয় তেওঁলোকে একেলগে তেওঁদৰে কাম কৰে কালেক্টিভ ৱৰ্ক তেওঁলোকে কৰে চ' ইয়াৰ উপৰিও এই গাঁৱৰ মানুহবিলাকে আন আন খেতিও কৰা হয় আন আন কিছু উপাৰ্জনো কৰে যিবিলাক এক্সট্ৰা তেওঁলোকৰ ইনকাম বুলি ক'ব পাৰি বা এডিশ্যনেল ইনকাম বুলি ক'ব পাৰি যেনে কালেক্টিং মহুৱা তেণ্ডু লিভ্ছ হানি জংঘলৰ পৰা এইবিলাক কালেক্ট কৰে এইবিলাক তেওঁলোকৰ বিক্ৰী কৰে আৰু এইবিলাক এডিশ্যনেল তেওঁলোকৰ ইনকাম আছিলে যি সময়ত খেতিৰ কাম নাথাকে তেতিয়া এইবিলাক কামো তেওঁলোকে কৰে তো ঠিক তেনেদৰে আৰু কিছু কাম আছে যেনে চেলিং মিল তেওঁলোকে গাখীৰ বিক্ৰী কৰা সেইটো এটা কাম হয় সেইটো এটা লাইভলিহুড হ'ব পাৰে টু দ্য ভিলেজ কঅপাৰেটিভ চচাইটি যিবিলাক ভিলেজ কপাৰেটিভ চচাইটি আছে তাত তেওঁলোকে গাখীৰ বিক্ৰী কৰে নাইবা তেওঁলোকে গাখীৰবিলাক ওচৰৰ যিবিলাক চহৰ আছে চহৰ বিলাকত লৈ যায় সেইবিলাক বিক্ৰী কৰে তেনেধৰণেও বহুজনে জীৱন নিৰ্বাহ কৰি আছে গতিকে সেই কথাখিনি ইয়াত উল্লেখ কৰিছে আৰু যিসকলে কষ্টেল এৰিয়াত থাকে সাগৰৰ পাৰত যিসকলে আছে তেওঁলোকে ফিচিং কৰে তেওঁলোকে মাছ ধৰে গতিকে ইয়াতে আপোনালোকে ছবি এখন দেখিছে মাছ ধৰা যিবিলাক সাগৰৰ পাৰত থাকে সাগৰৰ পাৰৰ গাঁৱত থাকে তেওঁলোকে কি কৰে মাছ ধৰা কামটোও কৰে গতিকে এইবিলাকো ৰুৰেল লাইভলিহুডছ পৰিব আৰু এই মাছবিলাক তেওঁলোকে লগ হৈ তেওঁলোকে মাছ ধৰে সাগৰত গৈ জাল পাতে আৰু সেইবিলাক অকচনত বিক্ৰী কৰি দিয়া হয় মাছবিলাক আৰু তাত গোটেইবিলাকৰ মাজত মাছবিলাক ডিভাইড হয় যদি চাৰিজনৰ এটা গ্ৰুপ আছিলে চাৰিজনৰ মাজত ভাগ হ'ব তাৰ লগতে সেই যিবিলাক সঁজুলি তেওঁলোকে ব্যৱহাৰ কৰা মাছ মৰাৰ বাবে যিবিলাক ইকুইপমেণ্ট থাকে সেই ইকুইপমেণ্টৰ বাবেও এটা ভাগ পায় যেনে ইঞ্জিন লাগিব যদি নাৱত গৈছে নাওখন থাকিব তো নেট থাকিব ত' এইবিলাকৰ বাবেও এজনে এটা ভাগ পাব আৰু বাকী যিখিনি মানুহ আছিলে যিকেইজন মানুহ আছিলে তেওঁলোকেও এটা এটা ভাগ পায় গতিকে তেনেদৰে তেওঁলোকে পইচাবিলাক ভাগ কৰে আৰু তেওঁলোকে মাছবিলাক অপশ্যনত বিক্ৰী কৰি দিয়ে ত' ইয়াতে এটা ইম্প'ৰ্টেণ্ট পইণ্ট আছে এভৰি ইয়াৰ ফৰ এটলিষ্ট এবাউট ফ'ৰ মান্থ ডিউৰিং দ্য মনচুন দে কেন নট গ' টু দ্য চি বিকজ দিছ ইজ ৱেন দ্য ফিছ ব্ৰীড গতিকে প্রতি বছৰে চাৰি মাহ মনচুনৰ সময়ত মনচুনৰ সময়ত চাৰিটা মাহ তেওঁলোকে সাগৰত নগৈছিলে মাছ নামাৰিছিলে ইয়াৰ কাৰণটো কি ইয়াৰ কাৰণটো হৈছে সেই সময়ত ফিচবিলাকে ব্ৰীড কৰে ফিজবিলাকৰ পেটত কণী থাকে গতিকে এই ব্ৰিডিঙৰ সময়ছোৱাত মাছবিলাক মাৰিলে নতুন মাছৰ বা পোৱালি জন্ম নহ'ব গতিকে সেইবাবে তেওঁলোকে এই মাহবিলাকত তেওঁলোকে কি কৰা নাছিলে সাগৰত যোৱা নাছিলে বা মাছ মৰা নাছিলে গতিকে এইটো এটা কুৱেশ্যন হ'ব পাৰে বা সুধিব পাৰে যে কোনটো সময়ত হয় এইটো মনচুনৰ সময়ত হয়

গতিকে এই চেপ্তাৰটোত এইখিনি কথাই আছিলে অলৰেডি আপোনালোকে এইবিলাক কথা জানে আমি সকলোৱে জানো তথাপি যিখিনি ইম্পৰ্টেণ্ট কথা আছিলে সেইখিনি মই থুলমূলকৈ আপোনালোকক জনালোঁ এতিয়া নেক্সট যিটো ভিডিঅ' সেইটোত আমি আলোচনা কৰিম ক্লাছ ছিক্সৰ লাষ্ট যিটো চেপ্তাৰ সেইটো হৈছে চেপ্তাৰ নাম্বাৰ নাইন সেইটো হৈছে আৰবান লাইভলিহুড গতিকে আৰবানৰ মানুহবিলাক কি কি লাইভলিহুড আছে সেইবিলাক আমি নেক্সট চেপ্তাৰত আলোচনা কৰিম আৰু তাৰপিছত আমি ক্লাছ ছেভেনলৈকে যাম গতিকে যদি ভিডিঅ'টি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব যদি প্ৰথমবাৰ চেনেলটোত ভিজিট কৰিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰক আৰু কাষলৈ থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব আজিলৈ বিদায় লৈছোঁ ধন্যবাদ